হ্যালো ফ্রেন্ডস, কি খবর? আশা করি আপনালোক সকলো ভালে আছে। আপনালোক সকলোকে মোৰ চ্যানেল জেবাস কিচেনলৈ স্বাগতম জানাইছো। অলপ আগত শুই উঠিছোহে, সেইটো কাৰণে চকু টকু ফুলি আছে। তথাপি বাৰু একো নাই, আজি ছেকেণ্ড ডে হয়। আজি দিনটো কি কি কৰোঁ আপোনালোকক দেখাই যাম। ব্লগটো সম্পূৰ্ণকৈ চাব, যদি ভাল লাগে প্লিজ মোৰ চ্যানেলটো ছাবস্ক্রাইব কৰিব, আপোনালোকৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিলৈ শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব নাপাহৰিব। আহক তেন্তে এতিয়া ব্লগটো আৰম্ভ কৰিছোঁ। দেখিছে ৰাতিপুৱাই তুমি মানুহ আহি গৈছে একদম। পুলত খালি অলপ কম আৰু, কিন্তু তাত আছে মানুহ অলপ। বহুত ভাল লাগে ভিউটো, আমাৰ ৰুমৰ ফ্ৰণ্টৰ ভিউটো দেখাম এতিয়া আপোনালোকক। এইফালে ৰুমৰ ফ্ৰণ্টৰ ভিউ, এইফালে সাগৰখন পৰা দেখা পায়। ৰখিব, খালি এইফালে ওলাব নিদিয়ে বা মই আপোনালোকক ভিতৰৰ পৰাই দেখাম বাৰু। বেলকনিখনত যাব নিদিয়ে। সেয়া চব দেখিছে, বিৰাট ধুনীয়া, পুৰা সাগৰখন এখন দেখা পায়, বহুত ধুনীয়া। এয়া এইফালেও এখন কিবা হোটেল আছে মাজত। ৰ'ব, আৰু এখন আৰু এটা ছাইডৰ পৰা দেখা পায়। ইয়াৰ সন্মুখত আমাৰ ৰুমটো, তাৰপৰা এইটো ছাইডৰ পৰা এনেকৈ চিধা চিধি আহিলে এইবোৰ ক্লিনিঙৰ কাৰণে। তাৰপৰা ৰ'ব দেই, দেখাই আছোঁ। এইফালে এনেকৈ এনেকৈ সজাই ৰাখিছে, কিছুমানে এনেকুৱা লৈও আহে নিজৰ। এটা এইটো ভিউ এইফালৰ পৰা, এইফালৰ পৰা ধুনীয়া ভিউটো চাওক, ৰাস্তাটো আৰু সাগৰখন অকণমানকৈ দেখি আহিব। ঠিক আছে, মই এতিয়া ব্ৰেকফাষ্ট কৰিব যাওঁ, আপোনালোকক ঘৰত লগ পাই আছোঁ। জেম, বাটাৰ, এইটো এটা এগৰ লাইভ ছেকশ্যন আছিলে। এগৰ যেনেকুৱা ধৰণৰ খাব মন যায় তেওঁলোকক ক'লে বনাই দিছিলে। ইয়াতে অ'টছ বনাই থৈ দিয়া আছিলে, মই ৰাতিপুৱাতে অ'টছ খোৱা মন নোযোৱাৰ কাৰণে নললোঁ।
Oh yeah, only one, please. Thank you. Yeah, there are fruits as well. Manitia, pangmokol, watermelon, edo kalera. ইয়াতে বেলেগ বেলেগ ধৰণৰ চিজ আছিলে এইফালে দৈও দিছে এইটো চকলেট য়োগৰ্ট এইটো হানি এটা ষ্ট্ৰবেৰী ফ্লেভাৰ এইটো এইটো অৰেঞ্জ ফ্লেভাৰ নৰ্মেল দৈটো প্লেইন দৈটো আছে আৰু ফ্ৰুটছো আছে যেনেকৈ ইচ্ছা কৰে খাব পাৰে আৰু এইফালে আছে বইল্ড ভেজিটেবল এইফালে আছে জুচ বহুত বেলেগ বেলেগ পাইনএপল অরেঞ্জ ডিটক্স ওয়াটার বহুত জুস আছে অ্যাপল জুস ইয়াতে বেলেগ বেলেগ ধরনের কনফ্লেক্স আর চকুজ আছিলে আৰু লগতে লো ফেট মিল্ক আৰু ফুল ফেট মিল্কো দিছিলে যেনেকুৱা ইচ্ছা তেনেকুৱা ধৰণে লৈ খাব পাৰে ইয়াতে এইবোৰ কেক আছে বেলেগ বেলেগ এইবিলাক সব ব্ৰেড বেলেগ বেলেগ ব্ৰেড আছে প্লেইন ব্ৰেডো আছে ঠিক আছে বলক এতিয়া মই প্লেটলৈ যাওঁ মই খাই লওঁগে এনেকুৱা পৰিৱেশটো তাহে লৈ লওঁ ৰ'ব এইটো নহয় এইটো হয় হেল্ল' ফ্ৰেণ্ডছ এতিয়া 2:40 হ'ল গা চাও ধুলোঁ আমি গোটেইখিনি এতিয়া ওলাই যাওঁ বুলি ভাবিছোঁ ৰাছেল খাইমা ওচৰতে জবেল জাইজ বুলি এডোখৰ জেগা আছে ধুনীয়া হয় জেগাডোখৰি তাকে চাব যাওঁ মোৰ কাৰণেতো প্ৰথম এক্সপিৰিয়েঞ্চ এইবাৰ প্ৰথমবাৰ যাওঁ কি কিনো দেখোঁ আপোনালোককো দেখাই যাওঁ ব্লগটো কণ্টিনিউ চাই যাব
বিৰাট ধুনীয়া। ইমান সৰু ল'ৰা এটাই হৰ্চ ৰাইডিং কৰি আছে, দেখিবলৈ ইমানেই ভাল লাগিছিলে। হয়তো তাহাঁতি ট্ৰেইনিং কৰা হয় চাগে, সেইটো কাৰণে ইমান ধুনীয়াকৈ পাৰিছে। বহুত ভাল লাগিছিলে দেখিবলৈ। এইটো নাইট ভিউ আছিলে আমাৰ ৰুমৰ পৰা ৰাতি, বিৰাট ধুনীয়া। হেল্ল' ফ্ৰেণ্ডছ, ভাবিছোঁ আজি এই ব্লগটো মই ইয়াতে এণ্ড কৰোঁ। আজি দিনটো বহুত ধুনীয়াকৈ গ'ল ফেমিলিৰ লগত, আৰু যলৈ কৈছিলোঁ সেই জেগাডোখৰ বিৰাট ধুনীয়া আছিলে। নেচাৰেল বিউটিটো মোৰ খুব ভাল লাগিলে, যিহেতু চব জেগাৰে নেচাৰেল বিউটিটো বহুত বেলেগ বেলেগ হয়। ভাল লাগিলে গৈ পিনি। আশা কৰোঁ আপোনালোকৰ মূলত এই ভিডিঅ'টোত এনজয় কৰিলে। যদি ভাল লাগিলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, আপোনালোকৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিলৈ শ্বেয়াৰ কৰি দিব। আকৌ লগ পাম অতি সোনকালে অন্য এটা ব্লগত। তেতিয়ালৈকে ভালকৈ থাকিব, পজিটিভ থাকিব, নিজৰ পেৰেণ্টছক বহুত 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 মৰম কৰিব। ধন্যবাদ, থেংক ইউ ছ' মাছ।